মানকাছাৰৰ মাকৈ খেতি কৰা কৃষকৰ বাবে ভাল খবৰ। কৃষকে খৰি হিচাপে ব্যৱহাৰ কৰা মাকৈ খেতিৰ গছ ক্ৰয় কৰিব FPCA। হাতছিঙিমাৰী FPCA সাজু হৈছে কৃষকৰ পৰা মাকৈৰ লগতে মাকৈ খেতিৰ গছ কিনিবলৈ। আপুনি হয়তো ভাবিছে এয়া কেনেকৈ সম্ভৱ? হয়, সঁচাকৈ কৃষকৰ বাবে এই ভাল খবৰ আনিছে হাতছিঙিমাৰী FPCA। হাতছিঙিমাৰী FPCAৰ সৈতে আগতীয়াকৈ বজাৰ মূল্য নিৰ্ধাৰণ কৰি চুক্তিবদ্ধভাৱে কৃষকসকলে মাকৈ খেতি কৰিলে অধিক লাভান্বিত হ'ব। পূৰ্বেও মানকাছাৰৰ একাংশ কৃষক এনে মাকৈ খেতি কৰি লাভান্বিত হৈ আহিছে। গতিকে আপুনি যদি মাকৈ খেতি কৰিব বিচাৰে, তেন্তে আজিয়ে যোগাযোগ কৰক FPCAৰ সৈতে। আমাৰ যোগাযোগৰ নম্বৰ হৈছে 6901 44 1026।